নমস্কাৰ বন্ধুসকল, আপোনালোকৰ বাবে এটি সুখবৰ লৈ আহিছোঁ। ডি এইচ এছৰ যিটো গ্ৰেড থ্ৰী টেকনিকেলৰ ইতিমধ্যে এক্সামৰ ৰিজাল্ট ওলাই গৈছিলে। তাৰ লগে লগে যিহেতু কালি নন টেকনিকেল, কালি অৰ্থাৎ আপোনাৰ 20 তাৰিখে নন টেকনিকেলৰ ৰিজাল্ট দিয়া কথা আছিলে, কিন্তু কালি নিদি আজি বৰ্তমান সেই ৰিজাল্টটো ইতিমধ্যে আহি গৈছে। আপোনালোকে যদি ডি এম ইৰ অফিচিয়েল ৱেবছাইটত যায়, ডিৰেক্টৰ অফ হেল্থ চাৰ্ভিচ বা ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যন তাত যায়, তেনেহ'লে এইটো নাপাব। ৰিজাল্টটো আপোনালোকৰ জাৰি কৰা হৈছে ডিৰেক্টৰ অফ আয়ুষত। গতিকে মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম, আপোনালোকে তাৰ পৰা গৈ পেলাই ডাইৰেক্টলি এইটো অফিচিয়েল ৱেবছাইটত আহি পেলাই আপোনালোকে লেটেষ্টত যাব। লেটেষ্টত গ'লে তলফালে দেখি পাব 21 এপ্ৰিল 2023 এটা নটিফিকেশ্যন আহিছে, এইটোত যদি ক্লিক কৰে তেতিয়া আপোনালোকৰ এনেকুৱা ধৰণৰ গ্ৰেড থ্ৰী নন টেকনিকেল বুলি আহিব। এইটো 17 পৰা 18 MB এটা আপোনালোকে PDF ডাউনলোড কৰিব পাৰিব। মই PDFটো ইতিমধ্যে ডাউনলোড কৰিছোঁ, ইয়াত চাই ল'ব পাৰে আপোনালোকে কেনেকুৱা ধৰণৰ আছে PDFটো। চাওক, দিছ ইজ ইনফৰমেশ্যন, এইটো চাওক 19 তাৰিখৰ হয় PDFটো, কিন্তু আপোনালোকৰ আপলোড দিয়া দেৰি হৈছে 21 তাৰিখে আজি দিছে। ইয়াত আপোনালোকৰ যিখিনিয়ে গ্ৰেড থ্ৰী নন টেকনিকেল পোষ্ট আছে তেওঁলোকৰ ইয়াত ৰিজাল্টসমূহ জাৰি কৰা হৈছে, আৰু তেওঁলোকৰ গুৱাহাটী মেডিকেল কলেজ অডিটৰিয়ামতে আপোনালোকৰ স্কিল টেষ্ট আয়োজন কৰা হৈছে। আৰু স্কিল টেষ্ট কেতিয়াৰ পৰা আছে, এইটো আছে 26 এপ্ৰিলৰ পৰা, 26, 27 আৰু 28 তাৰিখে এই স্কিল টেষ্ট আয়োজন কৰা হৈছে। ইয়াত চাওক বিভিন্ন ট্ৰেডসমূহৰ কাৰণে বেলেগ বেলেগকৈ ৰিজাল্টসমূহ জাৰি কৰা হৈছে। একাউণ্ট এছিষ্টেণ্ট কাম LDA, জুনিয়ৰ এছিষ্টেণ্ট, এনেকৈ কৰি গোটেই যিমানখিনি ট্ৰেড আছে সকলোৰে স্পেচিফিকেলি গোটেইকেইটাৰ বেলেগ বেলেগকৈ ৰিজাল্টসমূহ দিয়া হৈছে। আপোনালোকে গোটেইখিনি চেক কৰিব নালাগে, আপোনালোকে যিকেইটা ট্ৰেডত এপ্লাই কৰিছে আপোনালোকৰ এডমিট কাৰ্ডত লিখা থাকিব, সেই ট্ৰেডকেইটাৰ কাৰণে স্পেচিফিকেলি আপুনি গৈ পেলাই চেক কৰিব পাৰে। কাৰণ এইখন এটা বহুত ডাঙৰ PDF হয়, প্ৰায় 29টা পেজ আছে, 28টা পেজৰ ৰিজাল্টসমূহ আছে। গতিকে এনেকৈ গোটেই এটাকে চেক কৰিবলৈ দিগদাৰ হ'ব। গতিকে যিটো ট্ৰেডত আপোনালোকে নিজে এপ্লাই কৰিছে সেই ট্ৰেডটোত গৈ পেলাই আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব। এই ৰিজাল্টৰ যিটো PDF হয়, এই PDFটোৰ লিংকো মই ডেছক্ৰিপশ্যনত দি থ'ম, বা মোৰ টেলিগ্ৰামত আপোনালোকে জইন কৰিলেই PDFটো আপোনালোকে চাব পাৰিব। গতিকে আশা কৰোঁ আপোনালোকে সোনকালে ৰিজাল্টটো চাই লওক, আৰু আপোনালোকৰ কেনেকুৱা ধৰণৰ হ'ল ৰিজাল্টটো, কেনেকুৱা ধৰণৰ কিমান নম্বৰত আপোনালোকে কোৱালিফাই কৰিম বুলি ভাবিছে বা কৰিছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। ধন্যবাদ।